নমস্কাৰ আজি আছো যোৰহাটৰ জেইলত আৰু ইয়াৰে এখন ৰেষ্টুৰেণ্টত আহিছোঁ নতুন কেইটামান আইটেম টেষ্ট কৰিম বুলি কাৰণ বহুতে মুখত শুনি আছিলোঁ যে এখন ৰেষ্টুৰেণ্টত সেইকেইটা আইটেম বহুত ধুনীয়া ধুনীয়া হয় আৰু সোমোৱা গতে ৰেষ্টুৰেণ্টখনৰ নামটো হৈছে মই দেখাই দিছোঁ দ্য পোষ্ট টেবুল লগতে ৰেষ্টুৰেণ্টখনৰ সম্পূৰ্ণ গুগল লোকেশ্যন দি থোৱা আছে ডেছক্ৰিপশ্যনৰ লগতে অন স্ক্ৰীন দি থোৱা আছে আৰু গতিকে ইয়াৰ আইটেমখিনি টেষ্ট কৰি পেলাই মই ৰিভিউ দিম কেনেকুৱা খাবলৈ আৰু কি কি আইটেম আছে আৰু এইখনে হৈছে দ্য পোষ্ট টেবুলৰ মেনুখন আৰু দেখাই দিছোঁ কেনেকুৱা ধৰণৰ আইটেমবিলাক ইয়াতে পায় এইখিনি হৈছে ষ্টাৰ্টাৰ এইখিনি চাইনিজ ননভেজ এইখিনি তন্দুৰী আইটেম তন্দুৰী ননভেজ চেণ্ডউইচ আৰু নেক্সট আহিছে বাৰ্গাৰ পাস্তা চুপ ম'ম' আৰু ম'ম' ষ্টাৰ্ট হৈছে 100 টকাৰ পৰা আৰু নেক্সট ৰেপ আছে পিজ্জা চিজনাৰ ফ্ৰাইড ৰাইচ নুডলছ চাইনিজ গ্ৰেভি ৰাইচ পোলাও বিৰিয়ানী আৰু ফাৰ্ষ্ট দিছিলোঁ অৰ্ডাৰ ডিপ ডোছে মকটেইল সেয়া আহি গ'ল আৰু ইয়াতে আপুনি মকটেইল আৰু চেক মাত্ৰ পাই যাব 50 টকাৰ পৰা একদম বাজেট ফ্ৰেণ্ডলি হয় আৰু দিছিলোঁ ড্ৰামছ অফ ইভেন আৰু চব দেখাই দিছোঁ এইটো আৰু এতিয়া টেষ্ট কৰিছোঁ টেষ্ট কৰি পেলাই তাৰ ৰিভিউ দিছোঁ ধুনীয়াকৈ বহুত ধুনীয়া আৰু ফাৰ্ষ্ট টাইম মই যোৰহাটত ট্ৰাই কৰিছোঁ আগত ট্ৰাই কৰা নাছিলোঁ এইটো বহুত ধুনীয়া আৰু ৰেষ্টুৰেণ্টখনৰ ভিতৰপাটটো হৈছে এ চি আৰু বাহিৰতো খুব ধুনীয়া স্পেচ আছে আৰু যদি ইচ্ছা কৰে আপোনালোকে ইয়াতো বহি পেলাই খাব পাৰিব ইয়াৰ পৰা মেডিকেল কলেজখন ওলাই আছে সেইফালে আৰু ইফালে আছে কেটিন ৰেণ্ডিলাৰটো আৰু নেক্সট অৰ্ডাৰ দিছিলোঁ হায়দৰাবাদী বিৰিয়ানী আৰু এইটো হৈছে মুখ মাস্তানা আৰু এইটো টেষ্ট কৰি পেলাই ৰিভিউ দিম কিন্তু ওচৰৰ পৰা মই খোৱাৰ আগতে এবাৰ দেখাই দিছোঁ কালাৰটো বহুত ধুনীয়া কালাৰ আহিছে আৰু গ্ৰেভিটো দেখি একদম পূৰা টেষ্টি নিচিনা লাগিছে খাই পেলাই গম পাম কেনেকুৱা হ'ব আৰু এইটোও খাই পেলাই সকলোকে ধুনীয়াকৈ ৰিভিউ দি আছোঁ আৰু ইয়াতে আপোনাৰ চিকেন আহিছে 2 পিচ আৰু ইয়াত আছে আপোনাৰ 4 পিচ চিকেন আছে দেখাই দিছোঁ লেগ পিচো আছে আৰু ইয়াৰ ফাৰ্ষ্ট বাইটটো দিছোঁ ইয়াৰ ধুনীয়া আৰু আমি যিকেইটা আইটেম আজি টেষ্ট কৰিলে খুব ধুনীয়া আছিলে আৰু ইয়াৰ লগতে আৰু ভালেমান আইটেম তেওঁলোকে ইউনিক ইউনিক আইটেম এটা ৰেডি কৰিছে আপোনালোকে আহিলে টেষ্ট কৰিব পাৰিব ইয়াতে মই মেনুখন আকৌ এবাৰ দেখাই দিছোঁ যদি ভিডিঅ' ভাল পাইছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব গতিকে নতুন এটা ভিডিঅ' পুনৰ লগ পোৱাৰ আজিলৈ জয় অসম।